সমগ্র রাজ্যবাসী উৰুকার ভোজভাত আয়োজনত মজগুল হৈ থকাৰ সময়তে ঢকুৱাখানাৰ এগৰাকী মহিলাই নাগৰিকক দেখুৱালে ব্যতিক্ৰমী বিহু। বিহু মানে একেবাৰে কস্মিন কালেও নেদেখা একেবাৰে লুমহৰ্ষক বিহু। মহিলাগৰাকী ঢকুৱাখানা সদৰ থানাৰ অন্তৰ্গত ভলুকাগুৰি গাঁৱৰ। প্ৰাথমিক দৃষ্টিত বিহুৰ বতৰত সুন্দৰ ৰঙীন সাজ পৰিধান কৰা সাধাৰণ মহিলা বুলি ধাৰণা হোৱা এই মহিলাগৰাকী শনিবাৰে বিয়লি অকস্মাতে ঢকুৱাখানা নগৰৰ মাজমজিয়াত অৱস্থিত চাৰিকৰীয়া নদীৰ লুৰ দলকৰ সুউচ্চ ৰেলিঙত উঠি আৰম্ভ কৰে উদ্যাম নৃত্য। হঠাৎ এগৰাকী মহিলাৰ এনে অস্বাভাৱিক আচৰণ দেখি কৌতূহলী নাগৰিকে ওচৰলৈ গৈ এনে শিহৰণকাৰী দুষ্কাৰ্য নকৰিবলৈ খাটনি ধৰে। কিন্তু ভোগালীৰ বতৰত নাচুৰবান্দা মহিলাগৰাকী প্ৰদৰ্শন কৰিবই সক্ৰিয় প্ৰতিভা, ব্যতিক্ৰমী কিবা এটা কৰিবই। উপায়ন্তৰ নাগৰিকে বিষয়টো অৱগত কৰে ঢকুৱাখানা সদৰ থানাত। লগে লগে সদৰ থানাৰ আৰক্ষী গৈ উপস্থিত হ'ল দলঙৰ ওপৰত। আৰক্ষীক দেখি এইবাৰ মহিলাৰ তাণ্ডৱ নৃত্য চৰিল। আৰক্ষীকো কেৰেপ নকৰি সুউচ্চ লুৰ ৰেলিঙৰ ওপৰত উঠি আৰম্ভ কৰিলে উচ্চ বাইশ্য। পৰৱৰ্তী সময়ত নগৰ হাবিলদাৰ মহিলা আৰক্ষীৰ তৎপৰতাত মহিলাগৰাকী তললৈ নামি নদীৰ পাৰত উপস্থিত হৈ বাগৰ দিলে শীত স্থানৰ বাবে। ইয়াতে আৰক্ষীৰ কঠোৰ বাণী শুনি এইবাৰ মহিলাগৰাকীৰ মৰণপণ দৌৰ নদীৰ পাৰৰ পৰা ৰাজপথলৈ আৰু পাছে পাছে আৰক্ষী। অৱশেষত ফাণ্ডত পৰিল সুন্দৰ ৰক্তবৰ্ণ সাজ পৰিহিতা মহিলাগৰাকী। আৰক্ষীয়ে হাতে ভৰিয়ে ধৰি দাঙি ভৰালে নাকাকাৰীত। প্ৰথমে চিকিৎসালয় আৰু পৰৱৰ্তী সময়ত থানালৈ নি সোধা পোছা কৰি ঘৰৰ অন্য আত্মীয়ক মাতি আনি চমজাই দিলে সুশৰীৰে। শনিবাৰে বিয়লি প্ৰায় ডেৰ ঘণ্টা ধৰি ঢকুৱাখানা আৰক্ষীক বিহু দেখুৱাই পৰৱৰ্তী সময়ত স্বগৃহলৈ ভ্ৰমণ কৰা মহিলাগৰাকীৰ আত্মীয়ে জনোৱা মতে বিহুৰ বতৰত আকণ্ঠ হোমৰস পান কৰি মহিলাগৰাকীয়ে এনে তাণ্ডৱ নৃত্য কৰে। সম্প্ৰতি মহিলাগৰাকী সুস্থ বুলি জনা গৈছে। অসমীয়াৰ প্ৰতিদিন ডিজিটেল সংবাদ, ঢকুৱাখানা। সমগ্র রাজ্যবাসী উৰুকার ভোজভাত আয়োজনত মজগুল হৈ থকাৰ সময়তে ঢকুৱাখানাৰ এগৰাকী মহিলাই নাগৰিকক দেখুৱালে ব্যতিক্ৰমী বিহু। বিহু মানে একেবাৰে কস্মিন কালেও নেদেখা একেবাৰে লুমহৰ্ষক বিহু। মহিলাগৰাকী ঢকুৱাখানা সদৰ থানাৰ অন্তৰ্গত ভলুকাগুৰি গাঁৱৰ। প্ৰাথমিক দৃষ্টিত বিহুৰ বতৰত সুন্দৰ ৰঙীন সাজ পৰিধান কৰা সাধাৰণ মহিলা বুলি ধাৰণা হোৱা এই মহিলাগৰাকী শনিবাৰে বিয়লি অকস্মাতে ঢকুৱাখানা নগৰৰ মাজমজিয়াত অৱস্থিত চাৰিকৰীয়া নদীৰ লুৰ দলকৰ সুউচ্চ ৰেলিঙত উঠি আৰম্ভ কৰে উদ্যাম নৃত্য। হঠাৎ এগৰাকী মহিলাৰ এনে অস্বাভাৱিক আচৰণ দেখি কৌতূহলী নাগৰিকে ওচৰলৈ গৈ এনে শিহৰণকাৰী দুষ্কাৰ্য নকৰিবলৈ খাটনি ধৰে। কিন্তু ভোগালীৰ বতৰত নাচুৰবান্দা মহিলাগৰাকী প্ৰদৰ্শন কৰিবই সক্ৰিয় প্ৰতিভা, ব্যতিক্ৰমী কিবা এটা কৰিবই। উপায়ন্তৰ নাগৰিকে বিষয়টো অৱগত কৰে ঢকুৱাখানা সদৰ থানাত। লগে লগে সদৰ থানাৰ আৰক্ষী গৈ উপস্থিত হ'ল দলঙৰ ওপৰত। আৰক্ষীক দেখি এইবাৰ মহিলাৰ তাণ্ডৱ নৃত্য চৰিল। আৰক্ষীকো কেৰেপ নকৰি সুউচ্চ লুৰ ৰেলিঙৰ ওপৰত উঠি আৰম্ভ কৰিলে উচ্চ বাইশ্য। পৰৱৰ্তী সময়ত নগৰ হাবিলদাৰ মহিলা আৰক্ষীৰ তৎপৰতাত মহিলাগৰাকী তললৈ নামি নদীৰ পাৰত উপস্থিত হৈ বাগৰ দিলে শীত স্থানৰ বাবে। ইয়াতে আৰক্ষীৰ কঠোৰ বাণী শুনি এইবাৰ মহিলাগৰাকীৰ মৰণপণ দৌৰ নদীৰ পাৰৰ পৰা ৰাজপথলৈ আৰু পাছে পাছে আৰক্ষী। অৱশেষত ফাণ্ডত পৰিল সুন্দৰ ৰক্তবৰ্ণ সাজ পৰিহিতা মহিলাগৰাকী। আৰক্ষীয়ে হাতে ভৰিয়ে ধৰি দাঙি ভৰালে নাকাকাৰীত। প্ৰথমে চিকিৎসালয় আৰু পৰৱৰ্তী সময়ত থানালৈ নি সোধা পোছা কৰি ঘৰৰ অন্য আত্মীয়ক মাতি আনি চমজাই দিলে সুশৰীৰে। শনিবাৰে বিয়লি প্ৰায় ডেৰ ঘণ্টা ধৰি ঢকুৱাখানা আৰক্ষীক বিহু দেখুৱাই পৰৱৰ্তী সময়ত স্বগৃহলৈ ভ্ৰমণ কৰা মহিলাগৰাকীৰ আত্মীয়ে জনোৱা মতে বিহুৰ বতৰত আকণ্ঠ হোমৰস পান কৰি মহিলাগৰাকীয়ে এনে তাণ্ডৱ নৃত্য কৰে। সম্প্ৰতি মহিলাগৰাকী সুস্থ বুলি জনা গৈছে। অসমীয়াৰ প্ৰতিদিন ডিজিটেল সংবাদ, ঢকুৱাখানা।